So last class আমি এই ডেরিভেশন তো কৰিছিল পটেনশিয়াল ডিউ টু ডাইপোল এট এক্সিয়াল পয়েন্ট এন্ড এট ইকুয়েটর এই দুটা আমি লাস্ট ক্লাসত কৰিছো আজিৰ এই ভিডিওটোত এইটো ডেরিভেশন চাম যে এনি পয়েন্ট হলে এডাল ডাইপোলৰ কাৰণে এটা পয়েন্ট লৈছে এটো কৈছো এনি পয়েন্ট বুলি এই পয়েন্টত কিমান হ'ব পটেনশিয়াল এইখিনি আৰু এইখিনি কৰ পৰা আহিল এটো আমি ডিৰাইভ কৰিম আজিৰ ভিডিওটোত ঠিক আছে সো এটো হল আমাৰ টাৰ্গেট এটো আমি আজি চাব লাগে ঠিক আছে ইজি হয় তোমালোকে অলপমান মন দিলে হৈ গল বাকিখিনি ইজি হয় সো একচুয়ালি এইটো বস্তু বুজিবৰ কাৰণে আমি দুটা বস্তু জানিব লাগিব একদম সিম্পল কনসেপ্ট দুটা জানিব লাগিব হেতু তোমালোকে জানা সাগে অলৰেডি মতথেপ মই দেখাই দিছো ওকে আইডিয়াটো হৈছে সাপোজ এটা চাৰ্জ আছে হেতু কল -q চাৰ্জ তো ইয়াৰ পৰা r ডিসটেন্স দূৰত আমি কি পাম পটেনশিয়াল পাম হে পটেনশিয়ালটো ফৰ্মুলা কি হয় kq ডিভাইডেড বাই r ওকে এটো ফৰ্মুলা সো যদি ইয়াতে মাইনাস থাকে তেতে হলে ইয়াটো আমি মাইনাস তো দিব লাগিব সো আমি এনেকে -q লিখিম তো বেসিক্যালি মাইনাস তো বাহিৰত আনিলে আমি kq বাই r লিখিব পাৰো ওকে যদি প্লাস চার্জ থাকে তেতে কি হ'ব তাৰ কাৰণে r ডিসটেন্স দূৰত আমি কি পাম পটেনশিয়াল কিমান হ'ব দ্যাট ইজ ইকুয়াল টু kq ডিভাইডেড বাই এই ডিসটেন্স তো লিখিব লাগিব চার্জ তোৰ কাৰণে যত আমাক পটেনশিয়াল লাগে সেই ডিসটেন্স তো লিখিব লাগিব ওকে তো ইয়াতে r লিখি দিলো মন থাকিবনে চার্জ তোৰ পৰা সেই দূৰত্বটো যত পটেনশিয়াল লাগে ওকে ইজি হয় তো এটো বুজি পালো এটা কনসেপ্ট নেক্সট কনসেপ্টটো যে এটা -q চার্জ আছে দুইটাৰ মাজত এটা ডিসটেন্স আছে ইয়াতে +q চাৰ্জটো আছে সো এইটুক আমি কম ডাইপোল বুলি ডাইপোল কেতিয়া কম যেতিয়া ইকুৱেল চাৰ্জ থাকিব আৰু অপোজিট চাৰ্জ থাকিব দুইটা অপোজিট হয় নেগেটিভ পজিটিভ আৰু দুইটা ইকুৱেল চাৰ্জ হয় q দুইটাৰে সেম ভ্যালু তো দুইটাৰ মাজত যোনটো ডিসটেন্স হে ডিসটেন্সটোক a বুলি কলো সো ইট মিন্স এটো সেন্টাৰ হ'ব ডাইপোলৰ তো ইয়াৰ পৰা এলৈকে ডিসটেন্সটো কিমান হ'ব a হ'ব ইয়াৰ পৰা এলৈকে ডিসটেন্সটো কিমান হ'ব a হ'ব সো ডাইপোল ডালৰ সেন্টাৰৰ পৰা ইপিনে a ইপিনে তো টোটাল ডিসটেন্সটো 2a বুলি কলো ওকে তাৰ পিছত ডাইপোল থাকিলে ডাইপোল মোমেন্ট থাকিব ডাইপোল মোমেন্টৰ ফৰ্মুলাটো কি হয় p বুলি লিখো সিম্বলটো ডাইপোল মোমেন্টৰ ফৰ্মুলাটো কি হয় চাৰ্জ এটা লম দুইটাৰে ভিতৰত এটা ললে হল ইনটু সেপাৰেশন ডিসটেন্স দুইটাৰ মাজত সেপাৰেশন কিমান আছে 2a আছে তো 2a লিখি দিলো সো এই দুটা কনসেপ্ট এইটো কনসেপ্ট আৰু এইটো কনসেপ্ট যদি তোমালোকে বুজি পাইছে তেনে হলে এই ডেৰিভেশনটো একেবাৰে ইজি ওকে একদম ইজি চাবা একচুয়ালি আমি এটা কাম কৰো ডায়াগ্ৰামটো নতুনকে বনাই লও ভালকে ন ডাঙৰকে বনালে বেছি ইজি হ'ব এনেকে ভাবা যে এইটো হৈছে নেগেটিভ চাৰ্জ ঠিক আছে ইয়াতে আমি নেগেটিভ চাৰ্জ এটা ড্ৰ কৰিলো ওকে অলপমান দূৰত ইয়াতে আমি পজিটিভ চাৰ্জ এটা ড্ৰ কৰিলো একদম সিম্পল ৰাখিছো ওকে সো এইটো হল সেন্টাৰ তো ইয়াৰ পৰা এলৈকে ডিসটেন্স খিনি কিমান হ'ব a হ'ব ইয়াৰ পৰা এলৈকে ডিসটেন্স খিনি কিমান হ'ব a হ'ব এটো ডাইপোল হল -q + q এটো ডাইপোল হল সো ডাইপোলটো এনেকে ড্ৰ কৰিলো এটা নেক্সট স্টেপটো আমি কি কৰিব লাগে যে মই চাই লও এবাৰ ক্যামেৰাত আহিছে নে বঢ়িয়া ওকে সো এতিয়া এই যেটো পয়েন্ট এই পয়েন্টটো এনেকে ললো এটো হল সেন্টাৰ ডাইপোলটোৰ সো যদি মই এনেকে লাইন ডাল লো এডালক কম ইকুৱেটৰিয়েল লাইন আৰু যদি এনেকে লো এডালক কম এক্সিস বুলি ওকে কিন্তু যদি মই এনেকে এডাল লাইন লৈছো সাপোজ ইয়াতে এটা পয়েন্ট লৈছো ওকে এই পয়েন্টটোক মই কি বুলি কম এটো কম এনি পয়েন্ট ওকে এনি পয়েন্ট বুলি কলো মানে ৰ্যান্ডমলি লৈছো আৰু যদি এটা পয়েন্টটো ইয়াতে লব পাৰা ইয়াতে একে আনসাৰ আহিব সো আমি ইয়াতে ললো আৰু ওকে সো এই পয়েন্টটো ডাইপোল ডালৰ পৰা কিমান দূৰত আছে বুলি কৈছে কোৱেশ্চনত মানে কব যে পয়েন্টটো ডাইপোল ডালৰ পৰা কিবা এটা ডিসটেন্স দূৰত আছে আমি নাজানো r বুলি কলো ওকে জোৱা লেকচাৰটোত আমি ইয়াৰ পৰা এলৈকে ডিসটেন্সটো x ধৰিছো ইয়াৰ পৰা এলৈকে x ধৰিছো তো এটা r লৈ লো অলপ বেলেগকে লৈ লো হয় নাই তেতে বেছি ভাল লাগিব সোৱা ইয়াৰ পৰা এলৈকে ডিসটেন্সটো আমি r বুলি কলো এই পয়েন্টত আমি পটেনশিয়াল পাম কাৰ কাৰণে এই চাৰ্জটোৰ কাৰণে ইয়াতে পটেনশিয়াল পাম ঠিক আছে কিমান পটেনশিয়াল পাম হেতু উলিয়াব লাগিল ফাৰ্স্ট তাৰ পিছত ইয়াৰ কাৰণে ইয়াতে পটেনশিয়াল পাম কিমান পাম হেতু উলিয়াব লাগিল সো দুইটা পটেনশিয়াল যি দুইটা ইয়াৰ কাৰণে আৰু ইয়াৰ কাৰণে যি দুইটা পটেনশিয়াল পাম ইয়াতে হে টোটাল পটেনশিয়ালটো উলিয়াব কাৰণে আমি কি কৰিম দুইটাক যোগ কৰি দিম সিম্পল ওকে সো প্ৰথম আমি কি কৰিম এতিয়া ইয়াৰ কাৰণে ইয়াতে পটেনশিয়াল কিমান হ'ব হেতু উলিয়াই লম ঠিক আছে সো ইয়াতে লিখি ৰাখো যে v1 লেটস সে v1 মানে কি হ'ব এনেকে লিখো পটেনশিয়াল ডিউ টু -q চাৰ্জ বুলি লিখি দিলো সো -q চাৰ্জটোৰ কাৰণে সেই পয়েন্টত পটেনশিয়াল তো ফৰ্মুলাটো কি লিখিম v1 = চাৰ্জটোৰ পৰা -q চাৰ্জ তো চাৰ্জটোৰ পৰা যিমান দূৰত লাগে পটেনশিয়াল সেই ডিসটেন্সটো লাগিব ইয়াৰ পৰা এলৈকে এই ডিসটেন্সটো লাগিব কাৰণ আমাক লাগে এই পয়েন্টত পটেনশিয়াল কাৰ কাৰণে -q চাৰ্জটোৰ কাৰণে সো আমাক এই ডিসটেন্সটো লাগিব এটা জানো নেকি ডিসটেন্সটো না জানো তো না জানিলে কি কৰিবা ধৰি লবা ন r1 বুলি কৈ দিলো ওকে সো এই ডিসটেন্সটো আমি কলো r1 বুলি তো এটা চাবা -q চাৰ্জটোৰ কাৰণে সেই পয়েন্টত যেটো পটেনশিয়াল হ'ব হেতুৰ ফৰ্মুলা কি লিখিম আমি ফৰ্মুলাটো লিখিম k তাৰ পিছত -q ডিভাইডেড বাই
R1 লিখিব লাগিব ঠিক আছে এটোৱে ফৰ্মুলা সো চাৰ্জটোৰ ভ্যালুটো ইয়াতে লিখিলো তাৰ পিছত তলত এই ডিসটেন্সটো লিখিলো চাৰ্জটোৰ পৰা পইণ্টটোৰ দূৰত্ব য'ত আমাক পটেনশিয়াল লাগে ইয়াতো চাৰ্জটোৰ পৰা পইণ্টটোৰ দূৰত্ব য'ত আমাক পটেনশিয়াল লাগে সো ইয়াতে পটেনশিয়াল লাগে আমাক হয় নহয় সো আমি সেই ডিসটেন্সটো R1 লিখি দিলো ওকে সো ইয়াৰ পৰা আমি এনেকে লিখিব পাৰোনে মাইনাসটো আগত লৈ আহিলো কিউ লিখিলো তাৰ পিছত এনেকে R1 বুলি লিখি দিলো সিম্পল এতিয়া নেক্সট স্টেপটো ভালকে মন কৰিবা আমি কি কৰিব লাগে ইয়াৰ কাৰণে ইয়াতে পটেনশিয়াল পাম না সেই পটেনশিয়ালটো উলিয়াব লাগিব তো তাৰ কাৰণে এই ডিসটেন্সটো লাগিব না নাই এই ডিসটেন্সটো না জানো আমি সো এটোক আমি R2 বুলি ধৰি ৰাখো এনেকে ওকে সো R2 মানে কি প্লাস কিউ চাৰ্জটোৰ পৰা সেই পইণ্টটোৰ দূৰত্ব য'ত আমাক পটেনশিয়াল লাগে ওকে সো সেই পটেনশিয়ালটোক আমি কি বুলি কওঁ লেটস সে V2 বুলি কৈ দিও সো V2 ইজ দা পটেনশিয়াল V2 টো কি হ'ব পটেনশিয়াল হ'ব কাৰ কাৰণে পটেনশিয়াল due to plus q charge okay plus q charge তোৰ কাৰণে তাত পটেনশিয়াল তো হেতুৰ কাৰণে ফৰ্মুলাটো কি লিখিম আমি k লিখিম plus q charge লিখিম ডিভাইডেড বাই ডিসটেন্স টো কিমান লিখিম এবাৰ r2 বুলি লিখিব লাগিব ওকে সো চাৰ্জ তোৰ পৰা পইণ্টৰ দূৰত্ব r2 লৈছো তো ইয়াতে আমি তলত সিম্পল r2 লিখিছো সো আমি কি পালো এতিয়া আমি দুটা বস্তু পালো v1 পালো v2 পালো সো এতিয়া ইয়াতে এই পইণ্টত পটেনশিয়াল লাগে কাৰ কাৰণে ডাইপোলটোৰ কাৰণে আমি সেপাৰেটলি উলিয়াই ললো ইয়াৰ কাৰণে পটেনশিয়াল ইয়াতে কিমান পালো হেতুক v1 বুলি কলো ইয়াৰ কাৰণে ইয়াতে পটেনশিয়াল কিমান পাম হেতুক আমি v2 বুলি কলো ওকে আৰু দুইটা প্লাস কৰিলে আমি কি পাম টোটাল পটেনশিয়াল হেতুক v বুলি কৈ দিও হেতুৱে লাগে আমাক টোটাল পটেনশিয়াল হয় নহয় সো এটা আমি কি কৰিম দুইটা প্লাস কৰিম কৰি মিলি টোটাল পটেনশিয়ালটো উলিয়াই লম ঠিক আছে সো টোটাল পটেনশিয়াল which is v is equal to আমি কি লিখিম v1 plus v2 এনেকে লিখি ৰাখিলো ওকে এটা v1 মানে কি লিখিম v1 মানে লিখিম আমি minus k q divided by r1 তাৰ পিছত plus v2 মানে কি লিখিম k q divided by r2 এনেকে লিখি ৰাখিলো ওকে এটা এখিনি ক্যালকুলেট কৰিব লাগিল তাৰ কাৰণে কি কৰিম সিম্পল উপায়টো এলসিএম লম কমন লৈ লো ফাৰ্স্ট k q টো কমন ললো তাৰ পিছত আমি কি লিখিব পাৰিম ইয়াতে -r1 তাৰ পিছত ইয়াতে +1/r2 বুলি লিখি দিলো ওকে এনেকে লিখি ৰাখিলো এতিয়া নেক্সট স্টেপটো ভালকে মন কৰিবা আমি কি কৰিব লাগে এখিনি এলসিএম লৈ ক্যালকুলেট কৰিব লাগে কি পাম হয় নহয় সো তাৰ কাৰণে আমি লিখো ইয়াতে v is equal to k q টো কমন ললো তাৰ পিছত এটা কাম কৰে এখিনি আগত লৈ হয় এখিনি পিছত লৈ যাও তো বেসিক্যালি ইয়াতে মই কব বিচাৰিছো r2 লিখিম আৰু ইয়াতে -1/r1 এনেকে লিখি দিম ওকে আৰু এনেকে ব্র্যাকেটটো লগাই দিলো সো এটা এলসিএম ললে কি পাম k q থাকিল ন সো এলসিএম ললে r1 * r2 হৈ যাব দুইটা পূৰণ কৰিব লাগিব আৰু ইয়াতে r1 আহিব আৰু ইয়াতে -r2 আহি যাব ওকে এনেকে আমি বস্তুখিনি পালো এটা সোৱাচোন লাষ্ট স্টেপ এটা আছে এখিনি মছি দিও তোমালোকে এবাৰ নোট কৰি ৰাখিবা ঠিক আছে সো ইয়াতে আমি ভিৰ ভ্যালুটো পালো এটা ইয়ালৈকে কৰি থলে নহব কিয় নহব বিকজ r1 ৰ ভ্যালু না জানো আমি কোৱেশ্চনতটো আমাক r1 ভ্যালুটো নিদিয়ে r2 নিদিয়ে আমাক দিব r ৰ ভ্যালুটো সো ইট মিন্স ইয়াতে যেটো r1 r2 আছে হেকিটাক আমি কি কৰিব লাগিব r লৈকে কনভাৰ্ট কৰিব লাগিব ঠিক আছে কাৰণ কোৱেশ্চনত আমাক r ৰ ভ্যালুটো দিব r1 r2 নিদিয়ে সো আমি কি কৰিম r1 আৰু r2 ক কনভাৰ্ট কৰিম কত r ত কনভাৰ্ট কৰিম ওকে মানে r লৈকে লৈ যাম কেনেকে লৈ যাম হেতুৰ কাৰণে এটা কাম কৰো ঠিক আছে এনেকে ভাবা এই যেটো পইণ্ট এই পইণ্টক লেটস সে মই দূৰত লৈ গৈছো ওকে সিম্পল আৰু এনেকে দূৰত লৈ যোৱা বুলি ভাবা সো পইণ্টটো যেতিয়া মই দূৰত লৈ যাম তেতে কি হ'ব চাবাচোন পইণ্টটো যেতিয়া মই দূৰত লৈ যাম ইয়াৰ পৰা ইয়ালৈকে লৈ গৈছো সাপোজ বহুত দূৰত লৈ যোৱা বুলি ভাবা আৰু এতিয়া ইমান দূৰতটো নিব নোৱাৰো সো এনেকে ভাবা দূৰত লৈ গৈছো পইণ্টটো ওকে এনেকে আমি কলো সো পইণ্টটো যেতিয়া আমি দূৰত লৈ যাম তেতিয়া কম যে r ৰ ভ্যালুটো কি হ'ব r ৰ ভ্যালুটো ভেৰি গ্ৰেটাৰ হৈ যাব ওকে সো পইণ্টটো দূৰত নিয়া মানে কি এবাৰ r ৰ ডিসটেন্সটো কিমান হ'ল ইয়াৰ পৰা ইয়ালৈকে এখিনি r হৈ যাব আগতে r টো কিমান আছিল ইয়াৰ পৰা ইয়ালৈকে আছিল ওকে এখিনি আছিল r ৰ ভ্যালুটো এবাৰ পইণ্টটো দূৰত লৈ গলো ইয়াৰ পৰা ইয়ালৈকে লৈ গলো এটা কি হ'ল r ৰ ভ্যালুটো ইয়াৰ পৰা এখিনি হৈ গল সো ইট মিন্স আমি কম যে r ৰ ভ্যালুটো কি হ'ল ইনক্ৰিজ হৈ গল কিন্তু এৰ ভ্যালুটো চোৱাচোন এৰ ভ্যালুটো ইনক্ৰিজ হৈছে নেকি নাই হোৱা এটো আগৰটো আছে যিমান আছে সো এৰ ভ্যালুটো বহুত সৰু হৈ যাব এবাৰ r ৰ তুলনাত এৰ ভ্যালুটো কি হ'ব বহুত সৰু হ'ব সো আমি লিখি দিম ইয়াতে যে r is very greater than a হ'ব ঠিক আছে সো আমি এনেকে কম যে when r is very greater than a হ'ব তেতিয়া কি হ'ব তেতিয়া r1 টো কি হ'ব চাবাচোন r1 এখিনি আছিল এতিয়া সো r1 টো a2 বনি যাব ঠিক আছে এখিনি মছি দিও এতিয়া তোমালোকে নতুন ডায়াগ্ৰাম এটা ড্ৰ কৰিবা ঠিক আছে মই এখিনি মছি দিও এতিয়া ওকে সো r1 ৰ ভ্যালুটো এখিনি হৈ গল তো এনেকে আমি ড্ৰ কৰিলো r1 ৰ ভ্যালু r1 ওকে সো এডাল লাইন হল r1 তোমালোকে স্কেল লৈ ভালকে ড্ৰ কৰিবা হয়নে তাৰ পিছত এবাৰ r2 ৰ ভ্যালুটো কি হৈ যাব r2 এডাল হৈ যাব হয় নহয় মানে পইণ্টৰ পৰা চাৰ্জটোৰ দূৰত্ব সো a2 r2 হৈ গল এতিয়া
এটা মোক কোৱাচোন যেতিয়া আমি পইণ্টটো দূৰত লৈ গ'লো r1 r আৰু r2 দেখিবৰ কাৰণে প্ৰায় একেই হৈ গ'ল ওকে তোমালোকে এনেকৈ ভাবিব পাৰা যে মানে r1 টো অবভিয়াছলি ডাঙৰ হৈ আছে লম্বা হৈ আছে তাৰ পিছত r2 সৰু হৈ আছে r2 তাত মাজত আছে এনেকৈ ভাবা কিন্তু আমি কম যে যেতিয়া পইণ্টটো বহুত দূৰত যাব তেতিয়া r1 r আৰু r2 এপ্ৰক্সিমেটলি ইকুৱেল হ'ব ঠিক আছে লগভগ মানে ইকুৱেল হ'বই আৰু ঠিক আছে অলপ মান ইফাল সিফাল ডাঙৰ হ'ব হেতু বেলেগ কথা আমি ধৰি লম যে তিনিটা কি হ'ব এই তিনিটা লাইন কি হ'ব লগভগ ইকুৱেল হ'ব হেতুকে আমি কম এপ্ৰক্সিমেটলি ইকুৱেল ওকে সো আমি এনেকৈ ভাবি লম যেতিয়া পইণ্টটো দূৰত লৈ গ'লো তেতিয়া কি হ'ল পইণ্টটো দূৰত নিয়া মানে r ৰ ভ্যালুটো বহুত বেছি ডাঙৰ হৈ গ'ল কাটকে 8 কে সো যেতিয়া এনেকুৱা হ'ব তেতিয়া আমি কম যে r1 টো এপ্ৰক্সিমেটলি ইকুৱেল হ'ব বা ডাইৰেক্টলি ইকুৱেল লিখি দিও এতিয়া r2 ৰ লগত ইকুৱেল টু r ৰ লগত ঠিক আছে এই তিনিডাল লাইন কি হ'ব এপ্ৰক্সিমেটলি ইকুৱেল হ'ব এক্স্যাক্টলি ইকুৱেল নহয় অবভিয়াছলি নহয় এক্স্যাক্টলি ইকুৱেল কিন্তু অলপ ইফাল সিফাল হ'ব কিন্তু মানে ইকুৱেল হ'ব ঠিক আছে যদি বুজি পাব মানে অসুবিধা হৈছে মই জাস্ট এনে দেখাই দিছো আৰু কেতিয়াবা কাবাৰ কনফিউজন থাকিব পাৰে তো এনেকৈ ভাবা আসলতে কি হয় এই ডাইপলটো ইমান লম্বাটো নাথাকে ইমান ডাঙৰটো নাথাকে ডাইপলবোৰ বহুত সৰু থাকে ঠিক আছে মাইক্ৰোস্কোপিক হয় বহুত সৰু সো লেটস সে আমি এটোৱে ডাইপল বুলি ধৰি ললো এতিয়া সো এই ডিসটেন্সটো এখিনি হ'ব এ আৰু এখিনি এ হ'ব সো যদি মই ইয়াত এটা পইণ্ট লও এটা এই পইণ্টটো মই বহুত দূৰত লৈছো বুলি ভাব বহুত দূৰত লৈছো তো এটা r1 এটো হ'ব তাৰ পিছত r তো মাজৰটো হল এটো r2 হল হনে আৰু এটো r হল সো ইয়াতে চোৱাচোন তিনিডাল লাইন অলমোস্ট সেমে হৈছে এতিয়া এই পইণ্টটো আৰু দূৰত লৈ গলে এই তিনিডাল আৰু সেম হৈ যাব ইকুৱেল হৈ যাব তো হেনেকে ভাবিব পাৰা ওকে এটা নেক্সট স্টেপটো আমি কি কৰিম আমি পালো যে r1 = r2 = r পালো ওকে তিনিটা ইকুৱেল বুলি ধৰিলো কেতিয়া ইকুৱেল হল যেতিয়া আমি পইণ্টটো বহুত দূৰত লৈ গলো ওকে ইয়ালৈকে ক্লিয়াৰ হৈছে এটা নেক্সট স্টেপটো আমি কি কৰিব লাগে যেহেতু এটা ইকুৱেল তো ইট মিন্স আমি r1 * r2 যদি কৰো কি পাম r1 মানে r লিখিব পাৰো r1 মানে r লিখিব পাৰো r2 মানে r লিখিব পাৰো হয় না তো r2 ৰ জায়গাটো r লিখি দিও তো ইট মিন্স r স্কয়ার পাম না নাই বস্তুটো ওকে সো r1 * r2 মানে কি পালো r স্কয়ার পালো এই বস্তুটো এনেকৈ থৈ দিও অলপ পিছত ইউজ কৰিম মানে মই ক'ব বিচাৰিছো ইয়াতে যে r1 r2 আছে এইটোৰ জায়গাত আমি r স্কয়ার লিখি দিম আৰামছে ওকে ইজি হয় এটা আমি কি কৰিব লাগে আসলতে আমাৰ আইডিয়াটো আছিল ইয়াতে r1 r2 পুৰ আৰত লৈ যাব লাগে মানে r1 r2 পুৰ ইয়াৰ পৰা গায়ব কৰিব লাগে তো ইয়াতে ওপৰত যেটো r1 r2 আছে হেতুকো আমি কি কৰিব লাগে আৰত লৈ যাব লাগে তলৰটো লৈ গলো r1 r2 আমি r স্কয়াৰ লিখি দিম কিন্তু ওপৰৰ r1 - r2 টো কেনেকে আৰত লৈ যাম হেতুৰ কাৰণে এটা টেকনিক আছে সিম্পল টেকনিক হয় পাৰিবা মই দেখাই দিছো চোৱা আসলতে এনেকে ভাবা যে এই যেটা লাইন ওকে এই লাইনডালৰ লগত ইয়াৰ পৰা এটা পাৰপেন্ডিকুলাৰ বনোৱা বুলি ভাবা ঠিক আছে এনেকে আমি পাৰপেন্ডিকুলাৰ বনালো ওকে এটো পারপেন্ডিকুলার তার পিছত ইয়াতে এটা 90 কৰি আছে তার পিছত এই ডিসটেন্স খিনি কিমান হয়নো r1 হয় এইখিনি কিমান হয় r2 হয় সো দেখিবৰ কাৰণে ইয়াৰ পৰা ইয়ালৈকে জিমান হয় এটো কিমান হয় r2 হয় তো ইয়াৰ পৰা ইয়ালৈকে হিমান মানে হ'ব সো মই ক'ব বিচাৰিছো ইয়াৰ পৰা ইয়ালৈকে ডিসটেন্সটো কিমান হ'ব ইয়াৰ পৰা ইয়ালৈকে জিমান হয় r2 হ'ব ঠিক আছে r2 হ'ব সো দেখিবৰ কাৰণে নালাগিব পাৰে কিন্তু কন্ডিশনটো কি কন্ডিশনটো হৈছে এটো বহুত সৰু হ'ব আৰু এই ডিসটেন্সটো বহুত ডাঙৰ হ'ব সো ইট মিন্স আমি ক'ব পাৰো যে অলপমান ইফাল হিফাল হ'ব হেতু বেলেগ কথা দ্যাট ইজ নেগলিজিবল হেকাৰণে আমি কও এপ্ৰক্সিমেটলি ইকুৱেল বুলি সো ইয়াৰ পৰা ইয়ালৈকে যিমান ডিসটেন্স হ'ব r2 হেতু ইয়াৰ পৰা ইয়ালৈকে হিমানখিনি হ'ব হেনেকে আমি কলো ওকে ইজি হয় সো ইয়াৰ পৰা এখিনি কিমান হ'ব ন এতিয়া এখিনি বস্তু ইয়াৰ পৰা ইয়ালৈকে r1 তাৰ পৰা যদি মই ইয়াৰ পৰা ইয়ালৈকে এখিনি r2 সো r1 ৰ পৰা যদি মই r2 খিনি মাইনাস কৰি দিও তেতিয়া কিমান পাম এখিনি পাম সো এখিনিক মই কি বুলি কব পাৰো r1 - r2 বুলি কব পাৰো ওকে r1 ৰ পৰা r2 খিনি মাইনাস কৰি দিলে হেনেকে ভাবা ওকে ইজি হয় এটা সোৱা এই ডিসটেন্স খিনি কিমান হয় জানা নেকি না জানো এই ডিসটেন্স খিনি দৰকাৰো নাই বাৰু এখিনি ডিসটেন্স কিবা এটা নাম দি দিও ঠিক আছে তো এটুক a বুলি দিব পাৰা নামটো তাৰ পিছত এটুক b বুলি নাম দিব পাৰা আৰু তো এই এংগলটো যে আছে এই এংগলটো কিমান হ'ব থিতা বুলি আমি ধৰি ললো যদি এটো থিতা হয় এটো থিতা হ'ব হয় না নহয় সো যদি এটো থিতা হয় এটো থিতা হ'ব কিয় কাৰণ এই দুডাল লাইন অলমোস্ট ইকুৱেল বুলি কৈ আছো আমি ঠিক আছে অলমোস্ট ইকুৱেল কিয় কৈছো বিকজ পইণ্টটো দূৰত লৈ গৈছো পইণ্টটো যেতে দূৰত ললো r ইজ ভেৰি ভেৰি গ্ৰেটাৰ দেন a হল তো ইট মিন্স আমি কম যে এই দুডাল লাইন আৰু এডাল লাইন এই তিনিডাল লাইন অলমোস্ট ইকুৱেল লাইন হয় ওকে ইকুৱেল লেংথৰ লাইন হয় তো ইট মিন্স আমি কম যে এইটো যদি এংগল থিতা হয় তেনে হলে এটো এংগল থিতা হ'ব ওকে এনেকে ভাবা এতিয়া সিচুৱেশনটো যে কৰেসপন্ডিং এংগল থাকে না এনেকে দুডাল লাইন আছে তো এটো যদি থিতা হয় তেনে হলে এটো কি হ'ব এটো থিতা হ'ব কৰেসপন্ডিং এংগল ওকে এনেকে ভাবা ঠিক আছে এটা সোৱা
ইয়াতে যদি এটো থিটা হল এটো সাপোজ থিটা হল না এতিয়া তো ইট মিন্স আমি যদি ইয়াতে cos থিটা লগাই দিও কি পাম cos থিটা মানে কি হয় জানা না cos থিটা মানে হল বেস বাই পারপেন্ডিকুলার হয়নে বেস বাই পারপেন্ডিকুলার নহয় কি হয় cos থিটা মানে বেস বাই হাইপোটেনাস ঠিক আছে সো ইয়াৰ পৰা আমি লিখিব পাৰো নে বেসৰ ভ্যালুটো কি হ'ব থিটাটো এটো হৈ গল তো বেস মানে কি হয় আসলতে এনেকে মন ৰাখিবা তোমালোকে বহুতৰ ইয়াতে খেলিমেলি লাগে মই দেখাই দিছো এটো যদি থিটা হয় থিটাৰ অপজিটত যোনডাল থাকে হেডালক আমি পারপেন্ডিকুলার আৰু থিটাৰ তলত যোনডাল থাকিব হেডাল বেস হ'ব আৰু লম্বাডাল হাইপোটেনাস হল ঠিক আছে এনেকে ভাবা তো এডাল মন ৰাখিবা থিটাৰ অপজিটত থাকাডাল পারপেন্ডিকুলার সো ইয়াতে এটো থিটা হয় তো থিটাৰ অপজিটত কোনডাল আছে এডাল আছে তো এডালক আমি পারপেন্ডিকুলার এডাল দৰকাৰ নাই আমাক সো বেস কোনডাল হ'ব থিটাৰ লগত এডাল লাগি আছে ন তো এডালক আমি বেস বুলি কম মানে 90 ইয়াতে আছে না 90 ৰ লগত আৰু থিটাৰ লগত যোনডাল আছে হেডাল বেস বুলি কম তো ইয়াতে 90 আৰু থিটাৰ লগত যোনডাল আছে হেডাল বেস হল আৰু লম্বাডাল সবতকে এডাল হল এডালক কম হাইপোটেনাস বুলি ওকে সো বেসৰ ভ্যালুটো কি লিখিম এইখিনি লিখিম দ্যাট ইজ r1 - r2 লিখিম ওকে r1 - r2 বুলি লিখি দিলো ডিভাইডেড বাই হাইপোটেনাস কোনডাল হ'ব লম্বাডাল এডাল হ'ব হাইপোটেনাস তো ইয়াৰ ভ্যালুটো কিমান হয় ডাইপোলাৰ লেংথ টু দ্যাট ইজ টুৱাইস a লিখিব লাগিব তো ইয়াতে আমি 2a বুলি লিখি দিম সো ইয়াৰ পৰা আমি লিখিব পাৰো নে যে 2a টো ইপিনে লৈ আহিলো 2a cos theta equal to r1 - r2 এনেকে লিখি ৰাখিলো ওকে সো আমি r1 - r2 ৰ ভ্যালুটো কিমান পালো সেইখিনি তো ইয়াতে লিখিলো যে r1 - r2 is equal to কিমান পালো 2a cos theta পালো ওকে আৰু এই দুইটা বস্তু আমি এতিয়া ইয়াতে বহাই দিম তাৰ পিছত আনসাৰটো পাই যাম ইজি হয় ওকে তো এটা নেক্সট স্টেপটো আমি কি কৰিব লাগে আমি ফি উলিয়াব লাগে না টোটাল পটেনশিয়াল ফি ইজ ইকুয়াল টু কিমান পাইছো এখিনি পাইছো তো কে লিখিলো কিউ লিখিলো তাৰ পিছত ব্র্যাকেট দিলো r1 - r2 ৰ জায়গাত আমি কি লিখিম এখিনি লিখি দিম 2a cos theta তো এটা আমি 2a cos theta বুলি লিখি দিলো cos theta লিখি দিলো তলত কি লিখিম r1 into r2 আছে তো r1 into r2 মানে r স্কয়ার লিখি দিব পাৰো সো এটা আমি তলত কি লিখিম r স্কয়ার বুলি এনেকে লিখি ৰাখিলো ব্র্যাকেট দিলো হৈ গল ইজি এতিয়া লাস্ট কনসেপ্ট কি হয় ডাইপোল মোমেন্ট জানা তোমালোকে এটো কনসেপ্ট বুলি নকয় এতিয়া ইজি হয় ডাইপোল মোমেন্ট মানে কি হয় পিৰ ভ্যালুটো q into charge into separation distance 2a হয়নে সো q into 2a থাকিলে আমি p লিখিব পাৰো তো q into 2a থাকিলে এটোৰ জায়গাত আমি কি লিখিব পাৰো p লিখিব পাৰো তো বেসিক্যালি এটোক আমি p বুলি কৈ দিও আৰু সাইডত কি আছে cos theta আছে আৰু তলত কি লিখিম r স্কয়ার লিখি দিম ওকে তো ফিৰ ফৰ্মুলাটো যেটো আমি বিচাৰি আছিলো এটো কি হয় টোটাল পটেনশিয়াল ওকে সো টোটাল পটেনশিয়াল কাৰ কাৰণে ডাইপোল ডালৰ কাৰণে কত এনি পইণ্ট যাক কৈছিলো আমি এনি পইণ্টত হেতু কিমান পালো ইমানখিনি পালো ওকে দেখিছানে এটো আমি প্ৰুফ কৰিব বিচাৰি আছিলো হেতুৱে পাই গলো ওকে সো ডাইপোল ডালৰ কাৰণে এনি পইণ্টত ইমানখিনি পটেনশিয়াল ইজি হয় ডেৰিভেশনটো সো তোমালোকে চাই লোৱা এলকে ক্লিয়াৰ হৈছে নে বস্তুখিনি আৰু ভালকে লিখি ৰাখিবা তোমালোকে নোট কৰিবা তাৰ পিছত প্ৰেক্টিস কৰিবা হয়নে নোট কৰি থলে কি হ'ব তোমালোকে তাৰ পৰা বঢ়িয়াকে প্ৰেক্টিস কৰিব পাৰিবা নহলে বাৰে বাৰে ভিডিওটো চাই থাকোতে তো বহুত সময় যাব হয় না তো নোট কৰিবা বস্তুবোৰ ওকে তাৰ পিছত তাতে চাই ভালকে প্ৰেক্টিস কৰিবা ঠিক আছে আৰু কিবা যদি ডাউট থাকে মোক সুধিবা জনাবা কমেন্টত নেক্সট ক্লাছত আমি বাকি এই টপিকবোৰৰ ওপৰত এই যে চালু ন এই তিনিটা ডেৰিভেশন একিটাৰ ওপৰত কোৱেশ্চন সলভ কৰিম বোৰ্ডৰ PYQ সলভ কৰিম ঠিক আছে আৰু এনচিইআৰটিৰ বুকৰ এক্সাম্পল আছে হেবোৰ সলভ কৰিম সো গোটেইবোৰ আমি সিৰিয়ালি গৈ আছো প্ৰথম টপিকটো পঢ়িছো তাৰ পিছত কি কৰিছো বোৰ্ডৰ আৰু JEE NEETৰ PYQ সলভ কৰি গৈ আছো ওকে সো আমি বোৰ্ডত বেছিকে ফোকাস কৰিছো বিকজ বোৰ্ডটো বেছি ইম্পৰ্টেন্ট তাৰ পিছত আমি আকৌ বোৰ্ড এক্সাম শেষ হোৱাৰ লগে লগে CUETৰ কাৰণে প্ৰিপাৰেচন কৰিম তাৰ পিছত আকৌ JEE কাৰণে প্ৰিপাৰেচন কৰিম হ'ব সো হেনেকে এটা এক্সামৰ পিছত আন্তৰ কাৰণে প্ৰিপাৰেচন কৰি যাম হ'ব তো তোমালোকে কি কৰিবা তাৰ কাৰণে চেনেলটো সাবস্ক্ৰাইব কৰি ৰাখিবা আৰু লগৰবোৰক শেয়াৰ কৰি দিবা আৰু পাৰিলে ভিডিওটো লাইক কৰি দিবা ঠিক আছে থ্যাংক ইউ